তো আজি আমি এইটো ভিডিওত বিভিন্ন ষ্টেটৰ চিফ মিনিষ্টাৰখিনি ডিছকাছ কৰিম। তো প্ৰথমতে আছে আমাৰ অন্ধ্ৰপ্ৰদেশৰ শ্ৰী ৱাই এছ জগনমোহন ৰেড্ডী, অৰুণাচলৰ শ্ৰী প্ৰেমা কুণ্ডু, আসামৰ শ্ৰী হিমন্ত বিশ্ব শৰ্মা, বিহাৰৰ শ্ৰী নীতিশ কুমাৰ, আৰু আপোনাৰ ছত্তীশগড়ৰ শ্ৰী ভূপেশ বাঘেল, আৰু আমাৰ দিল্লী এন চি আৰৰ অৰবিন্দ কেজৰিৱাল। ঠিক আছে, তো আমি নেক্সট ষ্টেটকেইখন এতিয়া চাম। তো আমি বিভিন্ন ষ্টেটখিনি আজি আমি কভাৰ কৰিম, ঠিক আছে, এইটো ভিডিঅ'ত। এতিয়া চাওঁ আমি গোৱা। গোৱাৰ শ্ৰী প্ৰমোদ সাৱন্ত, গুজৰাটৰ শ্ৰী ভূপেন্দ্ৰ পাটেল, হাৰিয়ানাৰ শ্ৰী মনোহৰ লাল, আৰু হিমাচল প্ৰদেশৰ শ্ৰী জয়ৰাম ঠাকুৰ, ঝাৰখণ্ডৰ শ্ৰী হেমন্ত চোৰেন, কৰ্ণাটকৰ শ্ৰী বসৱৰাজ বোমাই। ঠিক আছে, তো এতিয়া আমি আৰু ছখন ষ্টেট চাই লওঁ। নেক্সট ছখন ষ্টেট, কেৰেলাৰ শ্ৰী পিনাৰায় বিজয়ন, মধ্যপ্ৰদেশৰ শ্ৰী শিৱৰাজ সিং চৌহান, মহাৰাষ্ট্ৰৰ শ্ৰী একনাথ সিন্দে, মণিপুৰৰ শ্ৰী এন বীৰেন সিং, মেঘালয়ৰ শ্ৰী কনাৰ্ড কংকাল চাংমা, মিজোৰামৰ শ্ৰী পি ইউ জৰাম থাংগা। ঠিক আছে, আৰু নেক্সট ছখন ষ্টেট আমি চাম। নাগালেণ্ডৰ শ্ৰী নেফিউ ৰিঅ, উৰিষ্যাৰ শ্ৰী নবীন পাটনায়ক, পণ্ডুচেৰীৰ শ্ৰী এন ৰংগেস্বামী, পাঞ্জাৱৰ শ্ৰী ভগৱন্ত সিং মান, ৰাজস্থানৰ শ্ৰী অশোক গেহলট, আৰু ছিকিমৰ হৈছে শ্ৰী পি এছ গোলে। ঠিক আছে, আপোনালোকে এইখিনি লিখিও ল'ব পাৰে। আৰু তামিল, তাৰপিছত তামিলনাডুৰ শ্ৰী এম কে ষ্টেলিন, তেলেংগানাৰ শ্ৰী কে চন্দ্ৰশেখৰ ৰাও, ত্ৰিপুৰাৰ শ্ৰী মানিক সাহা, উত্তৰ প্ৰদেশৰ শ্ৰী যোগী আদিত্যনাথ, উত্তৰাখণ্ডৰ শ্ৰী পুষ্কৰ সিং ধামী, আৰু ৱেষ্ট বেংগলৰ হৈছে শ্ৰী মমতা বেনাৰ্জী। তো আজিলৈ ইমানেই আছিলে ভিডিঅ'টো। তো আকৌ নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ ইমানতে, বাই বাই।